মানে ডেথ চাৰ্টিফিকেটৰ কাৰণে আহিছোঁ। হয়, মই ল'ৰাৰো বহুত দিন বেমাৰ আজাৰ হৈ আছোঁতো, আহিব পৰা নাই, লাগিব পৰা নাই কামবিলাকত। গতিকে আৰু মানুহবোৰো বহুত দূৰত দূৰত থাকে, এনেকৈ যোগাযোগ কৰি কিনে লৈ আহিছোঁ আজি। এতিয়া কি পৰ্যায়ত আছে, কি আপোনালোকে ন্যায় পাম বুলি ভাবিছেনে? যিটো যিটো আপোনালোকে দখলামদাৰ কিছু কেইটা গোচৰ কৰিছে, ন্যায় পাম বুলি আশা কৰি আছিলোঁ, কিন্তু তেওঁলোকে জানে, তেওঁলোকে জানে ন্যায় ৰাইজক দেখাব পাৰে নে নোৱাৰে। দেখাব পাৰিলে বহুত অসমৰ ৰাইজেতো ৰৈ আছে ন, ৰাইজে যে জোনমণি ন্যায় বিচাৰ ওলাব বা চি বি আই মানে দেখাব ন্যায় বিচাৰ ওলাই, তো এইটো আশা কৰি আছে অসমৰ ৰাইজে, আৰু আমিও বহুত আশাবাদী, আপোনালোকেও চাগে আশাবাদী। তেওঁ চি বি আই তদন্ত ভালদৰে কৰক, এইটো ওলাবই, তদন্ত যদি ভালদৰে কৰে ওলাবই, আৰু তেওঁলোকেও চেষ্টা কৰিব লাগিব যে আমি, মইতো যিখিনি ক'ব লাগে কৈয়ে দিছোঁ, আৰু চি আই ডিয়ে বহুত হেলা কৰিলে কামবোৰ কৰিবলৈ, তো সেইটো কাৰণে তল পৰি গ'ল কামবিলাক। তো এতিয়া চি বি আই তদন্ত কৰিবৰ কাৰণে সেইকাৰণে বহুত দেৰি হৈ গৈছে। তো তথাপিও আশাবাদী, আমি আশাবাদী তথাপিও যে চি বি আই গৈছিলে আমাৰ ঘৰত, এবাৰ গৈছিলে, আৰু নগাঁৱতো আহিছোঁ, তেওঁলোকে মানে মোৰ কিবা কিবি বস্তু মানে চি চি কেমেৰাৰ ফুটেজ, আৰু মোৰ ঘৰত এই মোৰ এনে ল'ৰাই কিনি দিয়া মোবাইল বহুত এটা লেপটপ তাই ব্যৱহাৰ কৰিছিলে, মই এইটোও লাগিব নেকি বুলি চি বি আইক এইটোও দি দিলোঁ, কিন্তু দৰকাৰ হয় নে নহয় তেওঁলোকে জানে। আৰু মোবাইল এটা আছিলে পৰি তাইৰ ভাগৰ, বেছি দৰকাৰী নহয় সেইবিলাক, তথাপিও মই দি দিছোঁ চি বি আইক, চি বি আই লৈ আহিছে, চুইচ এইবিলাক চব চুইচ কৰিছে, তো ইয়াত চি চি কেমেৰা আছিল এইটোও চুইচ কৰিছে, তো দুইবাৰ তেওঁলোকে গৈছে চাইছে, তো তেওঁলোকে জানে, আৰু বহুত আশা কৰি আছোঁ আমি তেওঁলোকৰ ওপৰত, বহুত ভৰসা কৰি আছোঁ, তেওঁলোকে কেনেকুৱা তদন্ত কৰে তেওঁলোকে জানে। মানে ডেথ চাৰ্টিফিকেটৰ কাৰণে আহিছোঁ, মই ল'ৰাৰো বহুত দিন বেমাৰ আজাৰ হৈ আছোঁতো, আহিব পৰা নাই, লাগিব পৰা নাই কামবিলাকত, গতিকে আৰু মানুহবোৰো বহুত দূৰত দূৰত থাকে, এনেকৈ যোগাযোগ কৰি কিনে লৈ আহিছোঁ আজি। এতিয়া কি পৰ্যায়ত আছে, কি আপোনালোকে ন্যায় পাম বুলি ভাবিছেনে? যিটো যিটো আপোনালোকে দখলামদাৰ কিছু কেইটা গোচৰ কৰিছে, ন্যায় পাম বুলি আশা কৰি আছিলোঁ, কিন্তু তেওঁলোকে জানে, তেওঁলোকে জানে ন্যায় ৰাইজক দেখাব পাৰেনে নোৱাৰে। দেখাব পাৰিলে বহুত অসমৰ ৰাইজেতো ৰৈ আছে ন, ৰাইজে যে জোনমণি ন্যায় বিচাৰ ওলাব বা চি বি আই মানে দেখাব ন্যায় বিচাৰ ওলাই, তো এইটো আশা কৰি আছে অসমৰ ৰাইজে, আৰু আমিও বহুত আশাবাদী, আপোনালোকেও চাগে আশাবাদী। তেওঁ চি বি আই তদন্ত ভালদৰে কৰক, এইটো ওলাবই, তদন্ত যদি ভালদৰে কৰে ওলাবই, আৰু তেওঁলোকেও চেষ্টা কৰিব লাগিব যে আমি, মইতো যিখিনি ক'ব লাগে কৈয়ে দিছোঁ, আৰু চি আই ডিয়ে বহুত হেলা কৰিলে কামবোৰ কৰিবলৈ, তো সেইটো কাৰণে তল পৰি গ'ল কামবিলাক। তো এতিয়া চি বি আই তদন্ত কৰিবৰ কাৰণে সেইকাৰণে বহুত দেৰি হৈ গৈছে, তো তথাপিও আশাবাদী, আমি আশাবাদী তথাপিও যে চি বি আই গৈছিলে আমাৰ ঘৰত, এবাৰ গৈছিলে, আৰু নগাঁৱতো আহিছোঁ, তেওঁলোকে মানে মোৰ কিবা কিবি বস্তু মানে চি চি কেমেৰাৰ ফুটেজ, আৰু মোৰ ঘৰত এই মোৰ এনে ল'ৰাই কিনি দিয়া মোবাইল বহুত এটা লেপটপ তাই ব্যৱহাৰ কৰিছিলে, তো মই এইটোও লাগিব নেকি বুলি চি বি আইক এইটোও দি দিলোঁ, কিন্তু দৰকাৰ হয় নে নহয় তেওঁলোকে জানে। আৰু মোবাইল এটা আছিলে পৰি তাইৰ ভাগৰ, বেছি দৰকাৰী নহয় সেইবিলাক, তথাপিও মই দি দিছোঁ চি বি আইক, চি বি আই লৈ আহিছে, চুইচ এইবিলাক চব চুইচ কৰিছে, তো ইয়াত চি চি কেমেৰা আছিল এইটোও চুইচ কৰিছে, তো দুইবাৰ তেওঁলোকে গৈছে চাইছে, তো তেওঁলোকে জানে, আৰু বহুত আশা কৰি আছোঁ আমি তেওঁলোকৰ ওপৰত, বহুত ভৰসা কৰি আছোঁ, তেওঁলোকে কেনেকুৱা তদন্ত কৰে তেওঁলোকে জানে।